অমিত শাহৰ বাসগৃহত বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বৰে ৰাজ্যিক বিজেপিৰ নেতৃত্ব অসম গণ পৰিষদ আৰু ইউপিপিএলৰ বৈঠক সম্পন্ন হৈছে। ইউপিপিএল আৰু অগপ নেতৃত্বৰে পৃথকে পৃথকে আলোচনাত মিলিত হয় বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্ব। অমিত শাহৰ বাসগৃহত আয়োজিত বৈঠকত উপস্থিত থাকে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, গৃহমন্ত্ৰী অমিত শাহ, ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ ৰাজ্য সভাপতি ৰঞ্জিত দাস আৰু অগপ সভাপতি অতুল বৰা। অন্যহাতে এই বৈঠকত ইউপিপিএলক প্ৰতিনিধিত্ব কৰে সভাপতি প্ৰমোদ বৰুৱাই। অমিত শ্বাহৰ বাসগৃহত প্ৰথম পৰ্যায়ৰ বৈঠকৰ অন্ত পৰাৰ পিছতে ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ বাসগৃহত পুনৰ আৰম্ভ হৈছে বৈঠক। আমি পুনৰবাৰ জনাব বিচাৰিছোঁ যে অমিত শ্বাহৰ বাসগৃহত বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বৰে ৰাজ্যিক বিজেপিৰ নেতৃত্ব অসম গণ পৰিষদ আৰু ইউপিপিএলৰ বৈঠক সম্পন্ন হৈছে। ইউপিপিএলৰ অগপ নেতৃত্বৰে পৃথকে পৃথকে আলোচনাত মিলিত হয় বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্ব আৰু অমিত শ্বাহৰ বাসগৃহত আয়োজিত বৈঠকত উপস্থিত থাকে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ ৰাজ্য সভাপতি ৰঞ্জিত দাস আৰু অগপ সভাপতি অতুল বৰা। অন্যহাতে এই বৈঠকত ইউপিপিএলক প্ৰতিনিধিত্ব কৰে সভাপতি প্ৰমোদ বৰুৱাই। অমিত শ্বাহৰ বাসগৃহত ইতিমধ্যে প্ৰথম পৰ্যায়ৰ বৈঠকৰ অন্ত পৰিছে আৰু এই বৈঠক অন্ত পৰাৰ পিছতে ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ বাসগৃহত পুনৰ আৰম্ভ হৈছে বৈঠক। আৰু আমি বৈঠক সন্দৰ্ভত অধিক জানিবলৈ আমি চেষ্টা কৰিম। আমি পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ নতুন দিল্লী ব্যুৰ চিফ সিদ্ধাৰ্থ ভট্টাচাৰ্য। সিদ্ধাৰ্থ, আপোনাৰ ওচৰলৈ আহিছোঁ যে বৈঠক অমিত শ্বাহ জে পি নাড্ডাৰ যি বৈঠক, প্ৰথমখন বৈঠক ইতিমধ্যে সম্পন্ন হৈছে আৰু জে পি নাড্ডাৰ বাসগৃহত যি দ্বিতীয়খন বৈঠক ইতিমধ্যে আৰম্ভ হৈছে, আপোনাৰ পৰা এই বৈঠক সন্দৰ্ভত সবিশেষ জানিব বিচাৰিছোঁ। হয় নিশ্চয়কৈ সংঘামিত্ৰা, ইতিমধ্যে যিখন বৈঠক অমিত শ্বাহৰ বাসগৃহত অনুষ্ঠিত হৈছিল 6 বজাৰ পৰা, সেই বৈঠকৰ অন্ত পৰিছে আৰু সেই বৈঠকৰ পৰা পোনে পোনে ওলাই আহি জে পি নাড্ডাৰ বাসগৃহত প্ৰৱেশ কৰিছে যিসকল নেতৃত্ব আছিল সেই নেতৃত্বসকল, বিশেষকৈ ভাৰতীয় জনতা পাৰ্টি, অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ নেতৃত্ব ইতিমধ্যে জে পি নাড্ডাৰ বাসগৃহত প্ৰৱেশ কৰিছে। কিন্তু গুৰুত্বপূৰ্ণ কথা যে অমিত শ্বাহৰ বাসগৃহত জে পি নাড্ডা নিজে উপস্থিত আছিল, কিন্তু কি কাৰণত জে পি নাড্ডা উপস্থিত থকাৰ পিছত পুনৰ ইয়াত আকৌ জে পি নাড্ডাৰ বাসগৃহত বৈঠক অনুষ্ঠিত কৰিছে, সেয়াও এক লক্ষণীয় বিষয়। যিহেতুকে যিখন বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত আমি যিমান দূৰ তথ্য লাভ কৰিছোঁ এই পৰ্যন্ত শেষ সিদ্ধান্তত উপনীত হ'ব পৰা নাই, কিন্তু তাৰপিছতে পুনৰ জে পি নাড্ডাৰ বাসগৃহত এই বৈঠক অনুষ্ঠিত হৈছে আৰু ইতিমধ্যে এই বৈঠকত নতুনকৈ সংযোজন ঘটিছে জিতেন্দ্ৰ সিং, যিগৰাকী ডোনাৰ মিনিষ্টাৰ জিতেন্দ্ৰ সিং ইতিমধ্যে প্ৰৱেশ কৰিছে। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে যি এ জি পি, বিজেপি আৰু ইউ পি পি এলৰ যি টিকটৰ বাবে যি ধৰণৰ আচলতে এই বৈঠক অনুষ্ঠিত হৈছে, দিল্লীত যি বৈঠক অনুষ্ঠিত হৈ আছে, সেই বৈঠকে এয়া দ্বিতীয়লানি বৈঠক বুলি ক'ব লাগিব। প্ৰথমলানি বৈঠকৰ ইতিমধ্যে অন্ত পৰিছে, দ্বিতীয়লানি বৈঠক আৰম্ভ হৈছে। এতিয়া কি পৰ্যায়ত আচলতে এ জি পি, বিজেপি আৰু ইউ পি পি এলৰ লোকসকল সন্মত হয়, নেতৃত্ব সন্মত হয় বা সহমতত উপনীত হয় তাৰ বাবে কিছু সময় অপেক্ষা কৰিব লাগিব। কিন্তু এই মুহূৰ্তত জনাওঁ যে অমিত শ্বাহৰ বাসগৃহৰ পৰা ওলাই আহি এতিয়া জে পি নাড্ডাৰ বাসগৃহত তেওঁলোকে বৈঠকত মিলিত হৈছে আৰু বিশেষকৈ অগপ নেতৃত্ব, ইউ পি পি এল নেতৃত্বৰ সৈতে বৈঠকত মিলিত হৈছে বিজেপি নেতৃত্ব। আৰু তাৰ লগতে ইতিমধ্যে যিগৰাকী অমিত শ্বাহৰ বাসগৃহত যেতিয়া বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত জিতেন্দ্ৰ সিং উপস্থিত নাছিল, কিন্তু এই বৈঠকত জিতেন্দ্ৰ সিং আহি কিছু সময় পূৰ্বে প্ৰৱেশ কৰা আমি প্ৰত্যক্ষ কৰিছোঁ। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে যি ধৰণৰ আচলতে আশা কৰা হৈছিলে, যি 1% কথা কোৱা হৈছিলে, 99% চূড়ান্ত হৈছে, কিন্তু যি 1% কথা কোৱা হৈছিলে সেই 1% বাবে এতিয়া অগপ, বিজেপি আৰু ইউ পি পি এলৰ মাজত বৈঠক, পুনৰ দ্বিতীয়লানি বৈঠক চলিছে আৰু এই বৈঠকৰ পিছতে আচলতে চূড়ান্ত কিছু সিদ্ধান্ত আহিব বুলি আমি আশা কৰিছোঁ। কিন্তু এই মুহূৰ্তত ক'ব পাৰি যে অমিত শ্বাহৰ বাসগৃহৰ পৰা ওলাই অহাৰ সময়ত কিন্তু সংবাদ মাধ্যমৰ সৈতে কোনো ধৰণৰ বাৰ্তালাপ কৰা নাছিল, কোনো এটা দলৰ কৰ্তৃপক্ষই আচলতে, নেতৃত্বই আচলতে বাৰ্তালাপ কৰা নাছিলে। কিন্তু এই মুহূৰ্তত পুনৰ তেওঁলোকে অমিত শ্বাহৰ বাসগৃহৰ পৰা পোনে পোনে আহি প্ৰৱেশ কৰিছে জে পি নাড্ডাৰ বাসগৃহত আৰু জে পি নাড্ডাৰ বাসগৃহত এই যি বৈঠক, এই বৈঠকে আচলতে চূড়ান্ত কৰিব যে কি ধৰণে আচলতে মিত্ৰজোঁটৰ যি প্ৰাৰ্থী তালিকা, সেই প্ৰাৰ্থী তালিকা কেনেধৰণে নিৰ্ণয় হ'ব, এই যি প্ৰাৰ্থী তালিকা, এই প্ৰাৰ্থী তালিকা আজি আচলতে চূড়ান্ত পৰ্যায় পাবনে নাই সেয়া আচলতে নিৰ্ভৰ কৰিব আজিৰ এই যিখন দ্বিতীয়লানি বৈঠক। এই দ্বিতীয়লানি বৈঠকৰ পিছত আমি নিউজ লাইভৰ দৰ্শকসকলক জনাবলৈ সক্ষম হ'ম। সংগামিত্ৰা।
হয় সিদ্ধার্থ বটাছে যে আপনি লাইনত থাকিব আমি পুনৰবাৰ নিউজ ৰিপৰ্টৰ সকলক জনাব বিচাৰিছো অমিত শাহৰ বাখগৃহত যিখন প্ৰথম প্লানি বৈঠক এই বৈঠক ইতিমধ্যে সমাপ্ত হোৱাৰ পিছতে দ্বিতীয় পৰ্যায়ৰ বৈঠক আৰম্ভ হৈছে ৰাষ্ট্ৰসভাপতি জে পি নাড্ডাৰ বাখগৃহত পুনৰ বৈঠক আৰম্ভ হৈছে আৰু যেতিয়া কোৱা হৈছিল যে 99% ইতিমধ্যে এই বৈঠকতে সিদ্ধান্ত চূড়ান্ত হৈছে গতিকে আৰু বাকী 1% যি কোৱা হৈছে হয়তো সেই 1% চূড়ান্তৰ বাবে দ্বিতীয় প্লানি বৈঠক বৰ্তমান আৰম্ভ হৈছে আৰু ইতিমধ্যে আমাৰ সাংবাদিক সিদ্ধার্থ বটাছে যে জনাইছে যে প্ৰথম প্লানি বৈঠক হৈ যোৱাৰ পিছত বিজেপি নেতৃত্বৰ হক বা এজিপি বা UPPLৰ কোনো আচলতে প্ৰথম লানি বৈঠক সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য সংবাদ মাধ্যমৰ আগত কৰা নাই আৰু দ্বিতীয় লানি বৈঠক আমি পুনৰ কৈছোঁ যে ৰাষ্ট্ৰসভাপতি জে পি নাড্ডাৰ বাসগৃহত পুনৰ আৰম্ভ হৈছে আৰু ইতিমধ্যে পোনপটীয়া সম্প্ৰচাৰ যোগে আমাৰ নতুন দিল্লী ব্যুৰ' চিফ সিদ্ধার্থ ভট্টাচাৰ্যই আমাক জনাইছে আৰু হয়তো এই বৈঠকৰ পিছতে বা বৈঠক কিমান দীঘলীয়া হয় সেয়া এতিয়াও জানিব পৰা হোৱা নাই কিবা কেতিয়ালৈকে হ'ব এই বৈঠক সমাপ্ত হোৱাৰ পিছতে আচলতে স্পষ্ট হ'ব যে এই বৈঠকত কি সিদ্ধান্ত হ'ল হয় সিদ্ধার্থ আমি পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ হয় আপুনি ইতিমধ্যে এটা কথা উল্লেখ কৰিছে যে প্ৰথম লানি বৈঠক যি অন্ত পৰিছে অমিত শ্বাহৰ বাসগৃহত সেই বৈঠকৰ পিছত আচলতে কোনো সংবাদ মাধ্যমত কোনো ধৰণৰ মন্তব্য কৰা নাই এইটোৱে আচলতে বুজাই যে সিদ্ধান্ত এইটো একো চূড়ান্ত হোৱা নাই কাৰণ আপুনি কৈছে যে 99% পিছত আৰু 1% যি চূড়ান্ত হ'বলৈ বাকী আছে এই বৈঠক আৰম্ভ হৈছে আৰু কিছু সময় পূৰ্বে বৈঠক আৰম্ভ হৈছে গতিকে নিশ্চিতভাৱে ক'ব পাৰি যে বৈঠকৰ পিছতে চূড়ান্ত সিদ্ধান্তত হয়তো উপনীত হ'ব পাৰিব সিদ্ধার্থ হয় নিশ্চয়কৈ সংঘামিত্ৰা আমি যিহেতু প্ৰথম পৰ্যায়ৰ বৈঠকৰ পিছত কোনো ধৰণৰ আচলতে সিদ্ধান্তত চূড়ান্ত সিদ্ধান্তত উপনীত নহ'ল যিহেতুকে অমিত শ্বাহৰ বাসগৃহত যিখন বৈঠক অনুষ্ঠিত হৈছিল সেইখন বৈঠকত জে পি নাড্ডা নিজে উপস্থিত আছিলে কিন্তু এতিয়া জে পি নাড্ডাৰ বাসগৃহত যিখন বৈঠক অনুষ্ঠিত হৈছে সেইখন বৈঠকত আকৌ অমিত শ্বাহ উপস্থিত আছে গতিকে ক'ব লাগিব যে যি ধৰণৰ আচলতে বৈঠক অমিত শ্বাহৰ বাসগৃহত অনুষ্ঠিত হৈছিল সেই বৈঠকে আচলতে নিশ্চিতভাৱে কোনো চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব পৰা নাই আৰু তাৰ বাবে পুনৰ এই বৈঠক অনুষ্ঠিত হৈছে য'ত ডোনাৰ মিনিষ্টাৰ জিতেন্দ্ৰ সিঙো উপস্থিত আছে আৰু এই মুহূৰ্তত মই নিউজ লাইভৰ দৰ্শকসকলক জনাওঁ যে বিশেষকৈ দুটা সমষ্টি মই নিউজ লাইভৰ দৰ্শকৰ গেটাৰ্থে জনাই দিছোঁ যে দুটা সমষ্টি হৈছে কমলপুৰ আৰু লখিমপুৰ এই দুটা সমষ্টিক লৈয়ে আচলতে বিশেষকৈ অগপ আৰু বিজেপিৰ মাজত যি ধৰণৰ তেওঁলোকৰ আসনক লৈ বুজাবুজিত আহিব পৰা নাই এই দুটা সমষ্টিক লৈ আৰু তাৰ বাবে মই নিউজ লাইভৰ দৰ্শকক এইটো কথাও জনাম যে বৰ্তমানো অগপ নেতৃত্ব উপৰিও কিন্তু দিল্লীত উপস্থিত হৈছে কমলপুৰৰ বিধায়ক সত্যব্ৰত কলিতা আৰু লখিমপুৰৰ বিধায়ক উৎপল দত্ত আৰু কোনোৱেও নিজৰ সমষ্টি আচলতে এৰি দিব বিচৰা নাই আকুৰগোজ স্থিতিত থকা বুলি আমি নিশ্চিত সূত্ৰ লাভ কৰিছোঁ সূত্ৰৰ পৰা তথ্য লাভ কৰিছোঁ আৰু সেই ভিত্তিতে আচলতে তেনেধৰণৰ আচলতে সমষ্টিসমূহক লৈয়ে আচলতে বিপাঙত পৰিছে এতিয়া মিত্ৰজোঁট আৰু এই যিখন বৈঠক অমিত শ্বাহৰ বাসগৃহৰ পৰা আহি জে পি নাড্ডাৰ বাসগৃহ পালে সেই বৈঠকখনত আচলতে চূড়ান্ত কিমান সময় লাগিব সেইটো আমি নিশ্চিত নহয় কাৰণ সময় লাগিব কাৰণ প্ৰায় 2.5 ঘণ্টা ধৰা জোৰা বৈঠক হৈছিলে অমিত শ্বাহৰ বাসগৃহত কিন্তু তাত কোনো সিদ্ধান্ত আচলতে চূড়ান্ত সিদ্ধান্ত নোলাল আৰু তাৰপিছতে জে পি নাড্ডাৰ বাসগৃহত এতিয়া বৈঠক আৰম্ভ হৈছে আৰু এই বৈঠকে আচলতে কিমান সময়লৈকে চলে বা কিমান সময়ত গৈ পেলাই এই যি সমষ্টিসমূহত আচলতে সহমতত আহে সেই সময়লৈকে আমি অপেক্ষা কৰিব লাগিব আৰু সেই সহমতত অহাৰ পিছতহে আচলতে সম্পূৰ্ণ তালিকা প্ৰকাশ পাব সংঘামিত্ৰা নিশ্চিতভাৱে আমি সময়লৈ অপেক্ষা কৰিব লাগিব সিদ্ধার্থ ভট্টাচাৰ্যক আমি এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ যাম পোনপটীয়া সম্প্ৰচাৰ আপোনাৰ ওচৰলৈ